নমস্কাৰ, আপোনালোক সকলোকে মোৰ চেনেল জেবাস কিচ্ছেনলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এই সৰু ব্লগটো মই আপোনালোকৰ ওচৰত আগবঢ়াইছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। যদি ভাল লাগে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত। আহক তেন্তে এতিয়া ব্লগটো চাওঁ। এয়া চাওক আজি আমাৰ ঘৰলৈ কোন আলহী আহিছে। বহুত মৰম লগা আছিলে পোৱালি হাতীটো। আহক তেন্তে এতিয়া চাই যাওক ব্লগটো। এয়া মোৰ মাদৰিন লয়ে পেইণ্ট কৰিছে। তেওঁ এনেকৈ আৰ্ট কৰি বহুত ভাল পায় আৰু বহুত ধুনীয়া আৰ্ট কৰে। মেহেন্দিও বহুত ধুনীয়া লগায়। কেতিয়াবা আপোনালোকক দেখাম মই। এয়া তেওঁ ষ্টোনৰ ওপৰত এনেকৈ পেইণ্ট কৰিছে আৰু এইটো বটলত বটল পেইণ্ট কৰিছিলে। মই আপোনালোকক দেখাইছোঁ, কেনেকুৱা লাগিছে জনাবচোন। এয়া সৰু সৰু শিলবোৰ যে নদী কিনাৰত পোৱা যায় সেইবোৰ তেনেকৈ কেতিয়াবা ফুৰিব গ'লে লৈ অনা হয় আৰু তেওঁ এনেকৈ পেইণ্ট কৰি সজাই থয়, খুব ভাল পায়। পেইণ্ট কৰি হৈ যোৱাৰ পিছত আপোনালোকক দেখালোঁ, কেনেকুৱা লাগিছে আপোনালোকে মোক জনাব কমেণ্ট ছেকশ্যনত। আজি আমি চিঙৰা বনাইছিলোঁ, তো ভাবিলোঁ আপোনালোকক ৰেচিপিটো দেখাওঁ। এয়া মই বনোৱা নাছিলোঁ, ঘৰত এজন কুক আহে তেওঁ বনাইছিলে। সেয়া আলু বইল কৰি লৈছিলে আৰু গ্লাছ এটা দি আলুখিনি অকণ ভাঙি ল'লে। তাৰপৰা মিঠাতেল ল'লে অলপ আৰু তাতে পিঁয়াজ দি দিলে। পিঁয়াজ বহুত বেছি দিয়া নাছিলে, সৰু পিঁয়াজ এটা হ'ব। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি লৈছে। এতিয়া অকণমান নহৰু দিলে, বহুত বেছি নহয়, আধা চামুচমান হ'ব। এয়া অলপমান গোটা ধনিয়া দিলে আৰু গোটা জিৰা দিছে। গোটেইখিনি ভালকৈ ভাজি লৈছোঁ।
হ্যাঁ দেখিছে অলপমান ৰঙা হৈ গৈছে এতিয়া ইয়াতে অলপমান কাশ্মীৰী লাল মিৰ্চ পাউডাৰটো দিব ধৰি লওক আধা চামুচমান হ'ব অকণমান হালধি দিছে আৰু ইয়াত অলপমান গৰম মছলা দিছে এয়া এতিয়া ভাঙি লোৱা আলুখিনি তাৰ ওপৰত দি দিছে ভালকৈ এতিয়া চামুচখনে লৰাই লোৱাৰ পিছত অকণমান নিমখ দিছে নিমখটো আপোনালোকৰ নিজৰ আন্দাজত দিব এয়া আমি এচামুচ দিছোঁ গোটেইখিনি ভালকৈ লৰাই লৈছে এতিয়া তাৰ ওপৰত ভজা বাদাম কেইটামান দি দিছে এই বাদামকেইটা ভজা হয় আপোনালোকৰ ওচৰত যদি কেঁচা বাদাম থাকে অলপমান তেলত ভাজি ল'ব আকৌ গোটেইখিনি ভালকৈ লৰাই দিছে হয়তো আপোনালোকে বহুতে চিঙৰা বনাব জানেই আমি যিহেতু সেইদিনা চিঙৰা বনাইছিলোঁ তো ভাবিলোঁ ৰেচিপিটো শ্বেয়াৰ কৰোঁ যদি কোনোবাই বনোৱা নাই এনেকৈ ট্ৰাই কৰি চাবচোন খাবলৈ খুব ভাল হয় এয়া ময়দা লৈছে অলপমান কালজিৰা দিছে কালজিৰা পৰা বহুত ধুনীয়া ফ্লেভাৰ এটা আহে আৰু অকণমান আজৱাইন দিছে আজৱাইনটো বহুত বেছি দিব নালাগে অলপ কমকে দিব লাগে এতিয়া অলপমান নিমখ দিছে এতিয়া মাজতে তেলখিনি দি দিছে যিহেতু আমি ৰিফাইন দিছোঁ সেইকাৰণে পানীটো অকণমান কুহুমীয়া পানী তেওঁ লৈছে বহুত বেছি গৰম পানী লোৱা নাই যদি আপোনালোকে চিঙৰাৰ কাৰণে ময়দাটো যদি ঘিউটি খচে তেতিয়া আপোনালোকে গৰম পানী ল'ব এয়া খচি লোৱাৰ পিছত দেখিছে বহুত বেছি কোমলকৈও খচা নাই বা বহুত বেছি টানকৈও খচা নাই এটা এটা গোল বনাই লোৱাৰ পিছত এতিয়া দীঘলকৈ বেলি ল'ব চিঙৰাৰ কাৰণে এনেকৈ ৰুটিখন দীঘলকৈ বেলিব লাগে বুলি কৈছিল মোক এখন ৰুটিত দুটা চিঙৰা হয় সমানকৈ মাজত কাটি লৈছোঁ এনেকেই গোটেইকেইটা চিঙৰা হৈ যোৱাৰ পিছত এতিয়া ফ্ৰাই কৰিব লৈছোঁ তেলটো বহুত বেছি গৰম কৰিব নালাগে নহ'লে ওপৰৰ পৰা কালাৰটো হৈ যায় কিন্তু ভিতৰত ভালকৈ সিজি নাযায় আৰু পটচে লৰাব নালাগে এটা ছাইড ভালকৈ হৈ যোৱাৰ পিছত লৰাব লাগে নহ'লে আলুটো ওলাই যায়
আমাৰ সিঙৰা ৰেডি হৈ গ'ল। আপোনালোকেও ট্ৰাই কৰি চাব, মোক জনাব কমেণ্ট ছেকশ্যনত কেনেকুৱা লাগিলে আপোনালোকৰ খাই। আমাৰ ঘৰত দুজনী মেকুৰী আছে, দেখিছে তাই আমাৰ পেটৰ ওপৰত আৰামছে বহি ভিডিঅ' চাই আছে। নামাজ পঢ়িব নিদিয়ে, তছবিহ খেলিব লাগে। কি হয়, শুব নিদিয়ে। এইজনী এজনী আছে, তাই আমাৰ ঘৰত ডগ এটা আছে, হয়তো আপোনালোকে আগৰ ভিডিঅ'জবিলাকত দেখিছে। তাহাঁতি মানে বহুত ভয় খায় তালৈ। এইটো এটা মানে ফুটলা এটা আছে, আম্মাই আহি এনেকৈ দি দিছে, তাই ভাবিছে ডগটো বুলি ভাবিছে। আৰু দেখিছে নে কেনেকৈ কৰি চাইছে, সঁচা হয়নে নহয়। ব্লগটো ইয়াতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকৰ সকলোৱে এনজয় কৰিলে। যদি অলপো ভাল লাগিলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব। আকৌ আহিম আপোনালোকৰ ওচৰলৈ নতুন এটা ব্লগ লৈ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ।